নতুন ভিডিঅ' লৈ আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ৰাহুল অনলাইন টেকনিকেলটো বন্ধুসকল। আজি মই আপোনালোকক ক'বলৈ গৈছোঁ মিছোৰ বিষয়ে। মিছোত যিহেতু মিছো এপছটো আপডেট হৈছে, তো কি নতুন আপডেট আহিছে, কিবা নতুন ফিচাৰ্ছ আহিছে নেকি, তো সেই বিষয়ে মই আজি আপোনালোকক ষ্টেপ বাই ষ্টেপ কৈ যাম। আৰু মিছোত বহুত ভাল নতুন ফিচাৰ্ছ এটা আহিছে, কি আহিছে আৰু কি চিষ্টেম আহিছে, তো আপডেটটো কি আহিছে মই আপোনালোকক সেই বিষয়ে আজি মই দেখাই যাম। চ' আৰু কৈ যাম আৰু সেইটো ক্ষেত্ৰত আপোনালোকে কি কৰিব লাগিব, তো মই আপোনালোকক ভালদৰে আজি মই আপোনালোকক বুজাই যাম। চ' ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে ভালদৰে চাব, ক'তো স্কিপ নকৰিব। আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি পিনে কাষত থকা বেল আইকনটো দবাই দিয়ক। তো মই যেতিয়া এনেকুৱা ইনফৰমেশ্যন ভিডিঅ' দিম বা মিছোৰ বিষয়ে যদি আপোনাৰ কিবা প্ৰব্লেম আছে, মোক সেইটো বিষয়ে মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আৰু লগতে মই এই ভিডিঅ' ডেছক্ৰিপশ্যনত ইনষ্টাগ্ৰাম লিংক দি আছে, আপোনালোকে তাতো গৈ আপোনালোক ফ'ল' কৰি লৈ পিনে আপোনালোকে মোক লগত কথা পাতিব পাৰিব, ঠিক আছে। আৰু নতুন ফিচাৰ্ছটো কি হৈছে মই সেইটো আপোনালোকক ক'বলৈ গৈ আছোঁ। যিহেতু আপোনালোকে এতিয়া মিছোত এতিয়া যেনেকৈ আপোনালোকে মাৰ্জিনটো পাবৰ কাৰণে আপোনালোকে বেংক একাউণ্ট লিংক কৰে, তো বেংক একাউণ্টৰ লগত এতিয়া আপোনালোকে আপোনাৰ UPI IDও লিংক কৰিব পাৰিব। আৰু কেনেকৈ কৰিব লাগে তো সেই বিষয়ে মই আজি আপোনালোকক ষ্টেপ বাই ষ্টেপ কৈ যাম। চ' ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, ক'তো স্কিপ নকৰিব। আৰু ভিডিঅ'টো চাই যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰি নাপাহৰিব। লগতে মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি পিনে কাষত থকা বেল আইকনটো দবাই অলটো প্ৰেছ কৰি দিব, ঠিক আছে। তেন্তে বন্ধুসকল আহকচোন আমি আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তো বন্ধুসকল মিছোত কি নতুন আপডেট আহিছে চ' মই আপোনালোকক দেখাবলৈ গৈ আছোঁ। তো মই আপোনালোকক বাৰে বাৰে কৈছোঁ ভিডিঅ'টো প্লিজ এটা লাইক কৰি দিব আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, ক'তো স্কিপ নকৰিব। যিহেতু ইয়াত ভিডিঅ'টো বহুতে চাই কিন্তু ভিডিঅ'টো লাইক নকৰে, কমেণ্ট নকৰে, আৰু লগতে ছাবস্ক্ৰাইবো কৰি নিদিয়ে। চ' প্লিজ মই সেইসকলক অনুৰোধ কৰি কৈছোঁ, যিহেতু এটা ভিডিঅ' বনাবলৈ আমাৰ বহুত কষ্ট হয়। চ' বহুত কষ্টৰ ফলত মই আপোনালোকৰ ভালৰ কাৰণে, আপোনালোকে কিবা এটা শিকিবৰ কাৰণে, আপোনালোকৰ কাৰণেহে মই ভিডিঅ' বনাইছোঁ। চ' প্লিজ ভিডিঅ'টো অলপ ছাপোৰ্ট কৰিব, মোক অলপ ছাপোৰ্ট কৰিব। চ' মই তেতিয়া যেনেকৈ আগবাঢ়ি যাব পাৰোঁ, ঠিক আছে। তো আপোনালোকৰ ছাপোৰ্ট সদায় লাগিবই। আপোনালোকে মোক আৰু যিমান দূৰ আগবঢ়ায় তাতকৈ আৰু দুগুণ মোক আগবঢ়াই দিয়ক, তাকে মই আপোনালোকৰ পৰা আশা কৰিছোঁ। চ' ভিডিঅ'টো প্লিজ সেইকাৰণে সম্পূৰ্ণকৈ চাব। আৰু যোনসকল নেকি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি পিনে কাষত থকা বেল আইকনটো দবাই অলটো প্ৰেছ কৰি দিব। মই এনেকুৱা ইনফৰমেশ্যন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে পোনপ্ৰথমে নটিফিকেশ্যন পাই যাব আৰু পোনপ্ৰথমে আপোনালোকে ভিডিঅ'বিলাক চাবলৈ পাব, ঠিক আছে। তো বন্ধুসকল মই আপোনালোকক ক'বলৈ গৈ আছোঁ কি মিছোত কি আপডেট হৈছে, ঠিক আছে। তো মিছো এপছটো আপোনালোকে অ'পেন কৰাৰ পিছত আপোনালোকে দেখিব এতিয়া য'ত নেকি বেংক একাউণ্ট লিংক কৰা হয় তাত এতিয়া আপোনালোকৰ দুটা অপশ্যন আছে। আপোনালোকৰ এতিয়া মাৰ্জিনটো আপোনালোকে দুটাৰ ছিষ্টেমৰ যোগেদি আপোনালোকৰ একাউণ্টত ট্ৰান্সফাৰ কৰিব পাৰে বা আপোনাৰ একাউণ্টত ট্ৰান্সফাৰ হ'ব, ঠিক আছে। তো কি কৰিব লাগে মই আপোনালোকক দেখাই দিছোঁ। এইটো চাওক, মিছোৰ যেতিয়া আপুনি অ'পেন কৰাৰ পিছত আপোনালোকৰ হোম পেজত যাব, ঠিক আছে। এইটো আপোনালোকৰ হোম পেজ হয় মিছোৰ। তাৰপিছত আপোনালোকে এইটো চাওক ৰাইট চাইডে লিখা আছে একাউণ্ট বুলি, একাউণ্ট অপশ্যনত ক্লিক কৰিব। একাউণ্ট অপশ্যনত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে চাওক এখন আপোনাৰ যোনটো প্ৰফাইল হয়, যোনটো একাউণ্ট হয় সেইটো খোল খাই যাব। তো আপোনালোকৰ ইয়াত চাওক লিখা আছে, চাওক মাই বেংক এণ্ড UPI ডিটেইলছ, ঠিক আছে। আপোনালোকৰ যদি বেংক ডিটেইলছ আপোনালোকৰ দিছিলে, দিয়াৰ পিছত আপোনালোকে যদি নাই মই UPI ID আপোনাৰ যোনটো ফোনপে' গুগল পে' যোনসকল এনেকৈ ইউজ কৰে, তো সেইসকলে জানে UPI ID মানে কি। তো UPI ID আপোনালোকে ইয়াত এড কৰিব লাগিব। তো কেনেকৈ এড কৰে মইতো সেইটো বিষয়ে মই আপোনালোকে আজি দেখাই যাম। চ' আপোনালোকে ইয়াত যেতিয়া ক্লিক কৰিব, ক্লিক কৰাৰ পিছত আপোনালোকে মাই বেংক যেতিয়া ক্লিক কৰিব, ইয়াত চাগে মই যিহেতু বেংক একাউণ্ট লিংক কৰি থোৱা আছে, তো মই যেতিয়া এডিট কৰি পিনে মই কিবা বেংক একাউণ্টটো কিবা সাল সলনি কৰিব বিচাৰোঁ কৰিব পাৰোঁ। আৰু লগতে মই এতিয়া ইয়াত UPI ID যিটো মই UPI ডিটেইলছ এড কৰিবলৈ যোনটো এড অপশ্যন আছে, এড অপশ্যনত ক্লিক কৰিব। এড অপশ্যনত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত আপোনাৰ UPI ID টো ইয়াত বহাই পিনে আপোনালোকে যোনটো ছাবমিট বাটন আছে, ছাবমিট বাটনত ক্লিক কৰিবলৈ, ঠিক আছে। তো আপোনালোকে যদি UPI ID যদি আপোনালোকে মই আপোনালোক দেখাই দিম UPI ID টো আপোনালোকে ক'ত পায় আৰু কেনেকৈ পায়, ঠিক আছে। তো UPI ID টো মই আপোনালোকক দেখাই দিম আৰু বহাই ইয়াত মই ছাকচেছফুলি মই ছাবমিট কৰাই দিম, ঠিক আছে। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই যাওক, ক'তো স্কিপ নকৰিব। তো সেইটো কাৰণে আপোনালোকে UPI ID টো আপোনালোকে লৈ ল'ব। যিহেতু মোৰ UPI ID মই ফোনটোৰ পৰা ল'বলৈ গৈ আছে, চ' মই ভিডিঅ'টো এডোখৰ মই অলপ পষ্ট কৰি দিছোঁ, ঠিক আছে। মই আহিছোঁ মোৰ ফোনপে'ত আহিছোঁ আৰু মোৰ UPI ID টো সেইটো হ'লে চাওক মাই UPI ID, এই UPI ID টো মই তাত এড কৰিমগৈ, ঠিক আছে। তো মই আপোনালোকক এড কৰি দেখাই দিছোঁ। তো বন্ধুসকল মোৰ UPI ID টো মই ইয়াত বহাই দিলোঁ। এইটো চাওক মোৰ UPI ID টো মই বহাই দিলোঁ, ঠিক আছে। মই আপোনালোকক দেখাই দিছোঁ, এইটো মোৰ UPI ID টো মই বহাই দিলোঁ। তাৰপিছত আপোনালোকে ইয়াত ছাবমিট বাটন যোনটো আছে, ছাবমিট বাটনত ক্লিক কৰি দিব। ছাবমিট বাটনত ক্লিক কৰি চৰি মোৰ UPI ID টো কিবা এটা ৰং দেখাইছে, চৰি এটা মই এটা বস্তু দিবলৈ ভুল হৈ গ'ল, এটা দিবলৈ বস্তু থাকিলে। চ' অ'কে হৈ গ'ল। তাৰপিছত মই এতিয়া ছাবমিট কৰি দিম। আপোনালোকে একদম ভালদৰে দি দিব যাতে কোনো আপোনাৰ ভুল নহয়। যদি আপোনাৰ UPI ID টো ভুল হয়, চ' আপোনাৰ একাউণ্ট
যদি মাৰ্জিনটো আপুনি পাবলৈ আপোনাৰ যাৰ UPI ID দিব তাৰ একাউণ্টত সোমাই যাব। চ' সেইকাৰণে UPI ID টো যাতে আপোনালোকে ভালদৰে দিয়ে। এইটো চাওক মোৰ বেংক একাউণ্টত এড হৈ গ'ল আৰু UPI ডিটেইলছো বেংক ডিটেইলছ দুইটাই এড হৈ গ'ল। ঠিক আছে, তো এতিয়া মিছত বহুত ধুনীয়া এটা নতুন ফিচাৰ্ছ দিছে। চ' আশা কৰোঁ চবৰে ভাল হ'ব। ঠিক আছে, চ' গাইজ ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক। আৰু যদি আপোনালোকে যদি কিবা জানিবলগীয়া থাকে বা এড কৰোঁতে আপোনাৰ যদি কিবা প্ৰব্লেম হৈছে মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক। আৰু লগতে মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত ইনষ্টাগ্ৰাম লিংক দি আছে, আপোনাক তাত গৈ মোক কণ্টেক্ট কৰিব পাৰে। ঠিক আছে, তেনে বন্ধুসকল প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ভিডিঅ'টো এটা প্লিজ লাইক কৰি ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি। ঠিক আছে, তেনে বন্ধুসকল পুনৰ নতুন ভিডিঅ'ৰ সৈতে মই আপোনালোকক লগ পাম। আজিলৈ ইমানেই, বাই।